জনপ্ৰিয় অভিনেত্ৰীগৰাকী অসুস্থ বৰ্তমান জীৱন মৃত্যুৰ সৈতে যুঁজি আছে চিকিৎসালয়ত সকলোকে অভিনয়ৰ জৰিয়তে মনোৰঞ্জন দিয়া জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ খবৰটো পাই সঁচাকৈ বহুত দুখ লাগিলে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ খুব সোনকালেই যাতে অভিনেত্ৰীগৰাকী সুস্থ হৈ পৰে নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ শিল্পী সমাজৰ বাবে পুনৰ এক দুখবৰ সকলোকে অভিনয়ৰ জৰিয়তে মনোৰঞ্জন দি অহা জনপ্ৰিয় অভিনেত্ৰীগৰাকী বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি হৈ আছে আপোনালোকেও প্ৰাৰ্থনা কৰক জনপ্ৰিয় অভিনেত্ৰীগৰাকী খুব সোনকালে যাতে সুস্থ হয় পুনৰ এখনৰ পাছত আন এখন ছবি উপহাৰ দিয়ক দৰ্শক সমাজক উল্লেখযোগ্য যে বলিউডৰ জনপ্ৰিয় অভিনেত্ৰী ৰাখি চাওন্ত অসুস্থ জানিব পৰা মতে টিউমাৰ হৈছে বুলি চিকিৎসকে কৈছে আৰু অভিনেত্ৰীগৰাকীৰ তথা ৰাখী চাৱন্তৰ প্ৰাক্তন স্বামীয়ে এই কথা সামাজিক মাধ্যমত সদৰি কৰিছে সৰ্বশেষত বলিউডৰ জনপ্ৰিয় অভিনেত্ৰী ৰাখী চাৱন্ত খুব সোনকালে সুস্থ হওক সেই কামনা ভগৱানৰ ওচৰত ধন্যবাদ জয় অসম